متعمل تيب سنال بسلام بسيد فقلها قلقة ساقطان جونيسو عرو عزيسي اروكا عرو اروكا عرو باق بيورو قلقة وبسا جونيسو عرو بنا اتامي جوشو بنا اروكا بازار قلقة بغتة بلوك عزي فيديو تو ابي ديرينو قلقة عرم بغرو আৰু মানে এতিয়া মানে আমি আহিছোঁ বজাৰ কৰিব আৰু মানে এয়া মাংস নিব আহিছোঁ ইয়াৰ চক আপোনালোকে পাথাৰ মাংস আৰু ইয়াৰ পাথাৰ মাংস কাটিছে আৰু মানে সৰু কাজি দিব আহিছে মানে মাছ আৰু ইয়াৰ চক মাছ কাটিছে মানে আমাক ইয়াৰ চক আপোনালোকে কি কলি দিছে এই পোৱাই আৰু মানে ইয়াৰ মাছ লৈ আহিছে আৰু মানে আমাক তেওঁ সদায় দিয়াৰ কাৰণে আজো ৰাখিছোঁ ইয়াৰ চক আপোনালোকে ইয়াৰ মাছটো কাটিছে দেখিছে আৰু ইয়াৰ চক আপোনালোকে আমাৰ মাছ আমাৰ বজাৰত মানে মাছ দেখিছে আপোনালোকে মই ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ মাছ আৰু আজি এইবাৰ দেখাই নাথাকোঁ বাৰু ইয়াৰ চক আপোনালোকে মাছ আৰু মানে এতিয়া মানে ঘৰক আহিলোঁ আৰু ইয়াৰ চক আপোনালোকে লাইটৰ ব্যৱস্থা কৰিছোঁ মানে লাইট লাগিব না ৰাতি ৰাতি থাকিম যেতিয়া ঘৰত মানে লাইটৰ কাম কৰিছোঁ ভেলা ঘৰৰ লাইটৰ কাম ইয়াৰ চক ইমানে কৰিছে আৰু হেৰি তাত দাল লৈছোঁ আপোনালোকে দেখিছে আৰু ইয়াৰ চক আমাৰ বুবু আৰু ই সেইভাগে লাইটৰ কাম কৰি আছক মানে বস্তা চস্তা পাই দিছোঁ পূৰা একদম এতে বহিবা ৰাতি বহিব লাগিব না আৰু সেইকাৰণে বস্তা চস্তা পাই দিছোঁ এতিয়া দেখিছিল আপোনালোকে আৰু পূৰা একদমে আছক ভেলাঘৰ চক এইফালেৰে মানে এনেকৈ সোমাই দিছে আৰু ইয়াৰ চক এইটো মানে তাত দাল লিগা আছে আৰু ইয়াৰ চক এতিয়া মই এনেকৈ লুগাই আছোঁ ইয়াৰ দেখিছে আপোনালোকে ইয়াৰ চক একদম ওপৰত লুগাই দিছোঁ এনেকৈ আৰু ইয়াৰ লাইটটো জ্বলি গৈছে আপোনালোকে দেখিছে ইয়াৰ আৰু মানে এতিয়া লাইট চাইট লগোৱাৰ পিছত মানে এতিয়া মই মানে বজাৰক আহিছোঁ ইয়াৰ চক আপোনালোকে আমি মানে বজাৰক আহিছোঁ মানে মাংস নিবা আৰু ইয়াৰ চক মই দোকানত গৈছোঁ দোকানত সোমাই গৈছোঁ আৰু মানে এতিয়া আবাই মানে যোগাৰ কৰিছে ৰাতি লগি মানে আমি ভেলাঘৰৰ ভিতৰত আৰু মানে ই আছে আৰু মানে ইয়াৰ চক আপোনালোকে ভেলাঘৰটো আৰু এতিয়া আমি ৰাতি বহি লৈছোঁ আৰু ইয়াৰ বিচনা চিচনা বাঢ়ি লৈছোঁ আৰু ইয়াতে মানে এতিয়া মানে অলপমান এনেই বাগাত দিম আৰু বহুত দেৰি আছে ভাত চাত হ'ব লাগে আৰু ইয়াৰ চক আপোনালোকে আৰু মই মানে আপোনালোকক মানে এটা বস্তু দেখি আছোঁ মানে আৰু এইটো হৈছে লাইটটো দিছোঁ না আৰু লাইটটো মানে মই আচলতে কেমেৰাটো লৈ যাম আৰু এইটো চক এইখন হাত আৰু মই এটা কেমেৰাটো ইয়াৰ চক লাইটটোৰ ভিতৰলৈ দি দিছোঁ ইয়াৰ চক আপোনালোকে কেনেকুৱা কৰিছে লাইটটো দেখিছে আপোনালোকে এনেকুৱা চক কিবা এটা এতিয়া মানে আমি আছোঁ মানে ভাগাত দিয়া আৰু ভেলাঘৰৰ ভিতৰত আৰু ই আছে মানে আৰু আৰু ই আছে ইয়াৰ চক আপোনালোকে আৰু আমি আমি দিনো আছোঁ আৰু ইয়াৰ চক ওপৰত ইয়াৰ ওপৰত দেখিছে আপোনালোকে আৰু এইখন দৰ্জাত মানে একো দিয়া নাই দৰ্জা আৰু মানে ইয়াৰ চক আপোনালোকে পূৰা এনেকৈ আছে আৰু এতিয়া আমি ভাগাত দিছোঁ আৰু ইয়াৰ চক ইয়াৰ জুই ধৰি আছোঁ ইয়াৰ চক আপোনালোকে লাগিব ন এতিয়া আঞ্জা আঞ্জা ৰান্ধা জুই লাগিব চৌকাত আৰু ইয়াৰ চক আপোনালোকে ইয়াৰ দৈ চক আপোনালোকে দৈও লৈ আহিছোঁ আৰু ইয়াৰ দৈ আৰু এতিয়া মানে দেউতাই মানে ৰান্ধি আছে মাংস আৰু ইয়াৰ চক আপোনালোকে এৰিছে ব্ৰইলাৰ মাংস দেখিছে আপোনালোকে ইয়াৰ একদম বহাই দিছে আৰু এইভাগে আমাৰ বুবু আৰু বনাই আছে মাংস আৰু এতিয়া মই নিবলৈ আহিছোঁ মানে ভাজা মাংস খাব লাগিব না ভেলা ঘৰত আৰু ভেলা নিবাইছোঁ মই ভাজা মাংস লৈছোঁ আৰু ই আছে আৰু ই আছে আৰু মানে আমি কিনো মানে এতিয়া মানে ভাজা মাংস খাম আৰু এইবিলাকে এইফালে আমি এতিয়া খাইছোঁ ভাজা মাংস আৰু এই পিছ মই লৈছোঁ চক এই পিছ ডাঙৰ পিছ মই লৈছোঁ আৰু মানে এতিয়া মানে মই খাইছোঁ দেখিছে আপোনালোকে এয়া খাইছোঁ চৌকাছ চাৰিওফালে মানে একদম পূৰা গান বাজিছে আৰু এইভাগে আহি গৈছে আমাৰ ছাৰ কি ক'বা কি ক'বা মাঘ বিহুৰ শুভেচ্ছা জনালো আমি এটা ঘৰ বনাইছো আমি এতিয়া খানা খাম অলপ পিছত হৈ যাব দেখিছে আৰু মানে ইটা কম্বল লৈছে আৰু মানে ইটা মানে এতিয়া মানে বাকা দিব লাগে আৰু মানে এই চক আপোনালোকে কুচাল লৈছিলো আগৰ অলপ আগতে আপোনালোকক দেখুৱাইছোঁ আৰু কি ক'বা তুমি কিবা আমাৰ বুবু আৰু এইভাগে আছে আমাৰ ছাৰ আৰু এইভাগে চক আপোনালোকে এইটো হৈছে আমাৰ ভেলাঘৰটো আৰু চক এতিয়া বাগান দি আছো কম্বল চম্বল উৰি এইফালে চক আৰু মানে ব্ৰইলাৰ মাংস বনোৱা হৈ গ'ল আৰু ইয়াৰ চক মই একবাৰ মানে চালোঁ কেনেকুৱা হৈছে আৰু মানে এতিয়া মানে বাঙনা ভাজিছে ইয়াৰ চক আপোনালোকে ইয়াৰ বাঙনা বহাই দিছে তাত বেছি মানে আঞ্জা আঞ্জা কৰা নাই আৰু মাংস আছে না আৰু ইয়াৰ চক আপোনালোকে পূৰা একদম যোগাৰ হৈ গৈছে আৰু ইয়াৰ বাঙনা ভাজিছে আৰু মানে এতিয়া এনেকৈ পাথাৰ মাংস বহাই দিছে দেখিছে আপোনালোকে পাথাৰ মাংস বনাইছে এনেকৈ আৰু মানে ইয়াৰ চক আপোনালোকে মানে ইয়াৰ হাত ধৰি মানে
আদরে মানে ঘুমতি শিয়া সব আপনাকে আগ দোকে মানে মানে মইতা মানে উঠে দিবা কিনকে তো মানে সাউরব মানে কি করা যায় গাইস পানি ঢালবা লাগবে বিছা হেলার পানি ঢালবা লাগবে অল সময় সাউ কি উঠে না নতে মিছার আগ মানে পানি ঢালবা লাগবে আর মানে কিবা করে উঠম আপনাকে ভিডিও তো সকল কি সাইড মানে হাকা সিড কাজ আর সক সক ইয়া বিউদিন আনে কি মানে সক এসো আপনাকে এ মানে আপনার নটায় বাজে আর নটা না বাজে বিউদিন আনে কো পরিস্থিতি সক আপনাকে ভাত দেখ নাকি ভাত উঠি নাই তা না ঢালু ভালো নাকি আর ইয়া উঠে আহিল আর ইয়া বোলে চৌকার কাষত চৌকার কাষত মানে জুইব পারছি আর এটা মানে আমি ইস্যু মানে লটারির খেলা খেলার মানে টিকট মিলবা মানে আমি টিকট কাটছিলো আর সেই নাম্বার মিলবা মানে আমি এটা গোটে বেখাই আইসো এনেকে মানে টিকট সকলের হাতে হাতে টিকট লই আইসো আর ইয়া চক আপনাদের ইয়াত মানে মারি দিছি মানে পুরস্কারের নাম্বার ইয়া চক মিলবাইছো কিন্তু একো নাপালো দেখিছে আপনাদের একো নাপালো এটল মানে মিললাক আর ইয়া মানে তারপরে আহি মানে ইয়া ভাত খাব বইছো ইয়া চক আপনাদের পুরা একদম গরম গরম জুইয়া লইছে ইয়া দেখিছে আপনাদের আর আমি টিনও বই লৈছো ফার্স্ট আর এটা মই মানে খাইছো ইয়া দেখিছে আপনাদের ভাত খাইছো তো গাইস আর মানে এটা আমি ভাত সাত খাই ললো আর এইবার গেছে আমার বুবু আর এইবার গেছে মানে এই আর মানে এটা আমি বাঁকা দিবা লাগে আর ইয়া সব কারো নাই পুরা একদম এটা রাতি হয়েছি আর মানে ইয়া কম্বল সম্বল লই লৈছো আর মানে এটা বাঁকা দিবা লাগে আর কম্বল তরল থমে গেলো আর আজি বাই বাই আর কালি পাই মানে উঠি পেলে মানে ফেলা বুজি জুই দিবা লাগবো না আর ফেলা বুজি জুই দিয়া ব্লগ আহিছে আপনার লগে চাব আর আজিলৈ বাই বাই আর এটা মানে বাঁকা দিবা লাগে একদম